Hi guys, welcome back to my YouTube channel Kon Vlog. So more follow kora apna logo hokol ke happy Diwali. Mane apna logo khoror jiman kini ase hokol ke more follow kora. Dheri ko hole Diwali bahut bahut besa jasilu. Aru bortoman amar ghor sathi theke diane. Aru amar khoror baido ase. Aru ya phagina ase. Mane phaginar light to mane khori buli thake dite light joli thake. Khor sile mane ya ghor phon na aru agor pora hise dujon. Dabri dabri mane kusile aku mane boma mari asil. To etia moi jam mane pachhala mane dadar logot mane gari khan ba lage. Aru ase muyur ase. Mina ase. Guys, sama semua dah lo tadi solusi mana gilos atau si gilos tuh lo halal sih mungkin gilos tuh kulit itu sih mana lo gilos tuh sudah mana lo kulit mana yang nahan desain di sini ya halal kah gilos kote kota gilos nanti kau tuh bagai jaga ya aku di sini mau beri di jaga ada ama di kau tuh kaise kaise log rehte yaar yahan par salah mana mana nah ya last kore na mana kene gua laksa mana lo komen kore jangan apa itu mana gilos kota তো গাইস যদি আপোনালোকে দেৱালীত হাৱে দহে তেনে হলে কোনো ধৰণৰ ইয়াত মানে এনজয়টো নাপাব মানে চাও কিমান দূৰৰ দূৰৰকে চাও ইয়াত মানে চাকি ৰাখি দিয়া মানুহে নাই আৰু ইয়াত যদি পাছলৰ বাগে আপোনালোকে এতিয়া বেছিকৈ আপোনালোকে আটল বাজি বমাই দেখা পাব আৰু দুই এক ঘৰে আপোনালোকে কেতিয়াবা চাকি দিয়া মানে চাকি দিয়া মানুহ দেখা পাব গাঁৱতেতো বুজাবতো বহুত ভাল লাগে কিন্তু চাকি ৰাখি দি ঘূৰি পূৰা মজা আৰু পাছলত বেছিভাগ মানে আটচবাজি বা লাইটিং চাইটিং এইবিলাকতে মানে ফুটি উঠে আৰু আমাৰ গাঁৱতলীয়া চাকি টাকি দিয়ে এইবিলাক মানে বেছিকৈ ফুটি উঠে দেখায় মানে হেৰি হয় আৰু ইয়াৰ তাৰ লাইটে বেছিকৈ আৰু ইয়াত মানে পাক্কা না চববিলাক সেইকাৰণে মানে কল বুলি ফুটিব নোৱাৰে বহুতে মানে লাইটে দিয়ে বহুত আৰু উজ্জ্বল কৰি ৰাখে আৰু আমাৰ হৰপতাৰ মিলন মন্দিৰত এইবাৰ মানে বজৰংগলৰ পৰা 1000 এটা চাকি জ্বলোৱা হৈছে তো পুৰা বৰ্তমান জ্বলি আছে তো দেৰি হৈছে তথাপিতো জ্বলি আছে এতিয়াও তো বহুত বহুত ভাল লাগিছে মানে ইয়াত মানে এনেকৈ চাতি দিয়াৰ বাবে আৰু ইয়াতো মানে কিবা এটা লিখিছিল দেৰি হ'ল আহি পাওঁতে অকণমান সেইকাৰণে তো আমি ডাইৰেক্ট তাৰ পৰা আহিছিলোঁ ভালাগুৰি আৰু ভালাগুৰিত যিহেতু হয় ইয়াত মানে শামা পূজা যিহেতু ইয়াত হয় ডাঙৰকৈ তো ইয়াত এনে আহিছিলোঁ এপাক আৰু ইয়াৰ পৰা ডাইৰেক্ট যাম আমি শামতা আৰু চামইটাপাৰাটো ডাঙৰকৈ হয় শ্যামা পূজা তো ইয়াতো আহি আপোনালোকে চাব পাৰে আজি বাৰু আকৌ নাই নাটক আছে চাগে তো এতিয়া আমি ডাইৰেক্ট যাম ঘৰত পাছতে আৰু এটা মাৰিম মানে এইটো মানে ওপৰত হাতব চেষ্টা কৰিম চেষ্টা কৰোঁ মানে সিহঁত লচ্ছে সৰু বমা এইটা আলু বমা এইটো মানে হাতত থাকিলে অকণো হয় সেইকাৰণে এই বোমা মাৰিব লাগে আপোনালোকে যদি মাৰে এই বোমা মাৰিব বাকী কওঁ অঁ মুখখন দি তোৰ কি খাইছা পিকি হৈছে তামোল তামোল মুখ বনালি আমার মানে উপর যে বোমা আনা আনা নেই না সেই কারণে হাতে দিয়ে দিলে বোমাটা আরো আরোটা মানে আরোটা মারিম রব এই কাপুলি মাইছে কাপুলি হ্যাঁ কন্টিনিউ করে দিই যে এই বোমা মারিম রব কাপুলি মাইছিলে এত বোমা আর নি কি মানে এত বোমা এই বলে কয় মানে এত বোমা আমি 18 বেজি বোমা বলি কম মানে যেটু রকেট বোমা বলি আমি হাতে দিয়ে রকেট বোমা বলিছি তাতে আরোটা আর হাতে দিয়ে রকেট বোমা কেন মানম না মারিম মানে
মানে অল ভয় লাগে দেছোন মানে তথাপি তো মাছ আর আর নাই নেকি বোমা আছে না আর মুই আর ওটা আছে আর ওটা খালি তো এটা বুলি কই খালি দিতে দিলা আছে আছে ইমান দু কি করবা শেষ মানে উপর ফাটে অল ভাল লাগিল মামা কটা আর মই নহতে আহু গাইস ইগলাখান বম মারি আগে শেষ করিব চাই কষ্ট গরম আছে এতো আহু মারি হেক কইছে না নং চলি কটাই শাশু সাই নং নং চলি কটাই কল গাছ বম মারি শেষ করছে আর পুরা লাইফ চাই দি দিছে আহু মই না হু এই লাইফ চাই কাই দিছে আর বোমা দিছে ই সব শুনি নাংমেন লাইট দি দিছে বোমা পুরা মানে দি দিছে গাছে গাছে আর এই ময়ূর আহার আর আমার ইয়ার ইয়ার মানে এটা রাতি হল না একদম লাইট চাই নুমে লগ বাহে কম সাথে গিলা নুমুইছে তেল চেন চেছি আর আমার বাইদেউতে এনেকৈ ফাকুয়াই দি বনাইছে আপোনালোকে জনাব কমেন্ট করে কেনেকুৱা হৈছে। আৰু আৰু গাইছে আৰু বোলা ষ্টাইল চাওক মানে বোলা ষ্টাইল দেখিলে পাগলা হৈ যাব আপোনালোকে চাওকচোন কেনেকৈ বুলি বুলি যাই আছে ঘৰত। তো গাইছ মানে অলপমান জেগা কিছুমান ঘূৰি চুৰি আহিলোঁ আৰু আপোনালোকক অকণমান অকণমান দেখিছোঁ আৰু মই বৰ্তমান বনাইছোঁ মাংস মাংসত বৰ্তমান পানী দিয়াত যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়া দেখাওঁ আপোনালোক। আৰু এটা কথা আজি আমাৰ ডাঙৰ বাৰ্থডে আৰু বাৰ্থডে বয় মানে ইমান কষ্ট কৰি আছে লাড়ু বনাই আছে ৰুটি বনাব আৰু ৰুটি আৰু মাংস খোৱা তো কি কবি আজি যিহেতু বাৰ্থডে হা বাৰ্থডে দিনা কষ্ট কৰিব দিছে আহি গোটেই বহি আছে আৰু দুটাই দুটাই কি কবি আহ কৰবা লগাইছে আৰু বিন্দাস বহি আছে ৰুটি বেলা মোৰ এটা ইয়াৰ বাৰ্থডে গাইছ আৰু আহো মানে বিন্দাস বহি বহি খাব আমাৰ এটা কাম কৰিব দিছে ই মানে ই মোৰ জগাৰী আৰু মই মানে ৰান্ধনি মানে পুৰা সম্পূৰ্ণ হ'ব তাৰপিছত মাংসটো কেনেকুৱা মানে গ্ৰেভি দিব বনাম গাইছ মাংস ৰন্ধা পুৰা হৈ গ'ল মানে মাংসটো পুৰা বনোৱা হৈ গ'ল কমপ্লিট এবাৰ মাংস ৰঞ্জা আৰু এতিয়া ৰুটি কৰিম মানে বাপুলি দাই এতিয়া ৰুটি বেলছে ই অলপমান ৰেষ্ট ল'লাক ৰুটিটো পৰি ৰুটিটো খাম আৰু নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম মানে ক'ৰবাত যাম আৰু ওলাই তো চেনেলটো ছাবস্ক্ৰাইব কৰি